নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক ইজুকেশ্যন ফৰ অসম চেনেললৈ প্ৰথমতে স্বাগতম জনাইছোঁ। এছ এছ চি চি এইচ এছ এল এক্সাম 20 এপ্ৰিলৰ পৰা যিসকল বন্ধু বান্ধৱী আছিলে তেওঁলোকে এক্সাম এতিয়া দিব যাব নালাগে, কাৰণ বৰ্তমান গমেই পাইছে কোভিড-19 পুনৰ বিয়পিব ধৰিছে আৰু সেইকাৰণে এছ এছ চিৰ বাকী যিখিনি কেণ্ডিডেটৰ এক্সাম ৰৈ গৈছে তেওঁলোকৰ এক্সামটো পষ্টপ'ন কৰিছে আৰু ইয়াৰ পিছত অফিচিয়েলি ঘোষণা কৰিব নতুন ডেট। তো এতিয়ালৈকে সেই বিষয়ে একো কোৱা নাই তেওঁলোকে। মই অফিচিয়েল নোটিছখন আপোনালোকক দেখুৱাওঁ। তো এইখন যোৱাকালিয়ে প্ৰকাশ কৰিছে এছ এছ চিৰ অফিচিয়েল ৱেবছাইটত। ডিউ টু দ্য চাৰ্জ ইন কোভিড-19 কেচেছ একৰোজ দ্য কাউণ্ট্ৰি, দ্য কমিশ্যন হেজ ডিচাইডেড টু ডিফাৰ দ্য কম্বাইণ্ড হায়াৰ ছেকেণ্ডাৰী 10+2 লেভেল এক্সামিনেশ্যন উইথ এফেক্ট ফ্ৰম 20 এপ্ৰিল 2021। Phrase dates for the balance candidate of the said examination will be intimated in due course. পিছত ইয়াৰ যিখিনি কেণ্ডিডেটৰ এক্সাম ৰৈ গৈছে তেওঁলোকৰ ডেট ঘোষণা কৰিব আৰু পুনৰ এডমিট কাৰ্ডো আহি যাব। তো যিখিনি বন্ধু বান্ধৱীৰ আজিৰ পৰা চি এইচ এছ এল এক্সাম আছিলে তেওঁলোকে দিব যাব নালাগে আৰু আগন্তুক এছ এছ চি এম টি এছ বা জি ডিৰ কাৰণে আপোনালোকে আমাৰ এই বুকখন কিনিব পাৰে। প্ৰায় 10,000 প্ৰশ্ন উত্তৰ পাব। জি কে, মেথছ, ৰিজনিং, ইংলিছ সকলো টপিক এইখনত পাব। মাথো 100 টকা পি ডি এফ ফাইল হয়। আপোনালোকে পে'মেণ্ট কৰাৰ লগে লগে ডাউনলোড কৰিব পাৰিব। আছাম জি কে PDF.com ভিজিট কৰি আপোনালোকে এই ই বুককেইখন ল'ব পাৰে আৰু অন্যান্য অসমৰ এক্সামৰ কাৰণে ই বুকো আছে। আছাম জি কে PDF.com ভিজিট কৰি আপোনালোকে এই ই বুকবিলাক পে'মেণ্ট কৰি ডাউনলোড কৰি ল'ব পাৰে। ধন্যবাদ।